গাখীৰৰ ঠাইত ফেনাইল দিয়া নাইতো পাকঘৰৰ চুকতে পালোঁ বগা বগা যেন দেখিলোঁ এইকাৰণে গাখীৰ বুলি দি দিলোঁ নেকি সেইখন জেলত যেনিবা জেলাৰজনে হাতত লাঠি এডাল লয় আৰু পুলিচৰ ড্ৰেছযোৰ পিন্ধি থাকে আৰু ঘৰৰ জেলখনত এই ভাত ৰান্ধা হেতাখন হাতত লৈ মেখেলা চাদৰ পিন্ধি থাকে পিছে এইকেইটা মোলৈ কিয় আনিলে মৰমত হোৱাট শান্তি এপাৰ্টমেণ্ট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত আৰু 10 বজাত